নমস্কাৰ, আজি মই আপোনালোকক দেখাবলৈ লৈছোঁ ষ্ট্ৰিং স্কিপিং আৰপেজিঅ'। স্কিপ কৰা মানে জঁপিয়াই যোৱা, অৰ্থাৎ দুই এডাল ষ্ট্ৰিং বাদ দি বেলেগ ষ্ট্ৰিং বজোৱা। এতিয়া প্ৰথমতে মই জি মেজৰ ষ্ট্ৰিং স্কিপিং আৰপেজিঅ'টো দেখাবলৈ লৈছোঁ। এইটো ষ্টাইল খুব পল গিলবাৰ্টে ইউজ কৰে। তেখেতৰ প্ৰত্যেকটো চ'লতে মই দেখিবলৈ পাওঁ এই আৰপেজিঅ'টো তেখেতে ইউজ কৰে। একেবাৰে সহজ পেটাৰ্ণ, মই ভালদৰে শিকাই দিছোঁ, চাই ল'ব। এতিয়া নোটকেইটাৰ নাম কৰিছোঁ জি বি ডি, আকৌ জি বি, আকৌ জি ডি বি। ছেকেণ্ড ষ্ট্ৰিঙডাল বাদ দিব লাগিব, স্কিপ কৰিব লাগিব। ফ'ৰ ষ্ট্ৰিং ফিফ ফ্ৰেট, থাৰ্ড ষ্ট্ৰিং ফ'ৰ্থ ফ্ৰেট, থাৰ্ড ষ্ট্ৰিং ছেভেন ফ্ৰেট, ফাৰ্ষ্ট ষ্ট্ৰিং থাৰ্ড ফ্ৰেট, ফাৰ্ষ্ট ষ্ট্ৰিং ছেভেন ফ্ৰেট, আকৌ ফাৰ্ষ্ট ষ্ট্ৰিং থাৰ্ড ফ্ৰেট, থাৰ্ড ষ্ট্ৰিং ছেভেন ফ্ৰেট, থাৰ্ড ষ্ট্ৰিং ফ'ৰ্থ ফ্ৰেট, এইটোৱে। জি মেজৰ ষ্ট্ৰিং স্কিপিং আৰপেজিঅ' এটা খুব ধুনীয়া পপুলাৰ পেটাৰ্ণ। নেক্সট দেখুৱাইছোঁ এইটো মাইনৰ কেনেকৈ কৰিব। মাইনৰ কৰ্ড হ'বলৈ হ'লে ফাৰ্ষ্ট ফ্লেট থাৰ্ড এণ্ড ফিফ্থ, থাৰ্ডটো ফ্লেট কৰিব লাগিব। এইটো হৈছে থাৰ্ড, থাৰ্ডটো ফ্লেট কৰি দিয়ক, বি ফ্লেট হ'ব। থাৰ্ড ফ্ৰেট, থাৰ্ড ষ্ট্ৰিং ছেভেন ফ্ৰেট, ফাৰ্ষ্ট ষ্ট্ৰিং থাৰ্ড ফ্ৰেট, ফাৰ্ষ্ট ষ্ট্ৰিং ছিক্স ফ্ৰেট, ফাৰ্ষ্ট ষ্ট্ৰিং থাৰ্ড ফ্ৰেট, থাৰ্ড ষ্ট্ৰিং ছেভেন ফ্ৰেট, আৰু থাৰ্ড ষ্ট্ৰিং থাৰ্ড ফ্ৰেট, এইটোৱে মাইনৰ কৰ্ডৰ ষ্ট্ৰিং স্কিপিং আৰপেজিঅ' জি মাইনৰ। মাইনৰ ডিফাৰেঞ্চটো বুজিলে চাগে নিশ্চয়। ধন্যবাদ।